এটা বিশেষ স্থান স্থান দেখি বিমান বন্দৰ বুলি ভুল নকৰিব এটা বিখাল এলেকাজৰি নিৰ্মাণ হোৱা এইটো এটা বাছ টাৰ্মিনাছ আটক ধুনীয়াকৈ সজোৱা এই টাৰ্মিনাছটো নিৰ্মাণ কৰা হৈছে তামিলনাডুৰ কিলামবাক্কাত ডিএমকেৰ নেতা কৰুণানিধিৰ নামত নামাকৰণ কৰা হৈছে নৱনিৰ্মিত এই বিশেষ টাৰ্মিনেলটো নাম ৰখা হৈছে কলাইংগৰ বাছ টাৰ্মিনাছ অত্যাধুনিক সা সুবিধাৰে নিৰ্মাণ কৰা এই আন্তঃৰাজ্যিক বাছ আস্থানত আছে এইটোৰ পিছত আনটো উন্নত সা সুবিধা 2019 চনত আধাৰশিলা স্থাপন কৰা এই টাৰ্মিনাছটো নিৰ্মাণ হ'বলৈ প্ৰয়োজন হ'ল প্ৰায় 4টা বছৰ দেখাত বিমান বন্দৰতকৈও কোনো গুণেই কম নোহোৱা বাছ আস্থানটোত আছে লিফ্ট লবি বিভিন্ন খাদ্য বিপণীৰ লগতে যাত্ৰীৰ বাবে পৰ্যাপ্ত সুবিধা আছে অনাময় ব্যৱস্থাৰ লগতে চালক যাত্ৰীৰ বাবে জিৰণিৰ পৰ্যাপ্ত সুবিধা বাছ টাৰ্মিনাছটো নিৰ্মাণত ব্যয় হৈছে প্ৰায় 397.74 কোটি টকা এই অত্যাধুনিক বাছ আস্থানটো মুকলি কৰে তামিলনাডুৰ মুখ্যমন্ত্ৰী এম কে ষ্টেলিনে আঠাশী একৰ ভূমিত নিৰ্মাণ কৰা এই বাছ টাৰ্মিনাছৰ পৰা দক্ষিণ তামিলনাডুৰ কন্যাকুমাৰী মাডুৰাই থুডুকুডি ট্ৰেচি তিৰুনেলভেলি চেংগোটাই তাঞ্জোৰ ভিল্লুপুৰমলৈ চলাচল কৰিব বাছ এই বাছ আস্থানৰ পৰা 215খন বাছ একে সময়তে অহা যোৱা কৰিব পাৰিব ৰাজ্যখনত বাছ আস্থানৰ যানজট নোহোৱা কৰিবৰ বাবে বাছ ষ্টেণ্ডৰ ডিজাইন এনেদৰে কৰা হৈছিল যাতে বাছসমূহ যানজট নোহোৱাকৈ ৰখাব পাৰে আৰু যাত্ৰীসকলে সহজে যাত্ৰা কৰিব পাৰে মুঠতে বাছ টাৰ্মিনাছটোৱে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে নিউজ ডেস্ক ৰিপৰ্ট অসম লাইভ 24